কালচারৰ যিবোৰ এলিমেণ্ট, সংস্কৃতিৰ যিটো এলিমেণ্ট, যেনেকে ধৰক গীত হওক, নৃত্য হওক বা গান হওক, যিকোনো কালচাৰক হ'লেও সেয়া সদায় বৈ যাবলৈ দিব লাগে, যি ধৰণে বৈ আছে বৈ যাবলৈ দিব লাগে। আৰু যতীন বৰাদেৱৰ সম্পৰ্কত আমাৰ একেবাৰে মনৰ পৰা ক'বলৈ গ'লে আমি তেখেতক খুব ভাল পাওঁ, অভিনেতা হিচাপে ভাল পাওঁ। আমি সৰুৰ পৰাই তেখেতৰ চিনেমা চাই ডাঙৰ হ'লোঁ। এতিয়া যিটো যতীন বৰাদেৱক বা ৰাঘৱ চিনেমাখনক আমাৰ অসমত যিদৰে বয়কট শব্দটো একচুৱেলি নহয়, ছ'চিয়েল মিডিয়াত যিটো এটা মানুহৰ আমাৰ জনসাধাৰণে যিটো এটা প্ৰতিক্ৰিয়া দিছে, একচুৱেলি যতীন বৰাদেৱৰ কাখনক লৈ পেলাই যিটো স্থিতি, তেওঁ এবাৰ ক'লে যে মই বিজেপি এৰি ভুল কৰিলোঁ, আৰু এবাৰ ক'লে তেওঁ যে কাখনক লৈ পেলাই অসমৰ জনসাধাৰণে আবেগত মানে সিদ্ধান্ত লৈছে, এনেকুৱা ধৰণৰ কথা, আকৌ বিজেপি এৰিলে, আকৌ বিজেপিলৈ গ'ল, আজি ইয়াত কালি তাত, এই ধৰণৰ যিবোৰ পাভলুটি মৰা কথা একচুৱেলি। আৰু অসমীয়া মানুহ আমি যদিও আৱেগিক বুলি কওঁ, কিন্তু তেওঁলোকে বিবেকেৰেও বহুত কথা ভাবি থাকে। এতিয়া ধৰক অসমীয়াৰ যিটো চেণ্টিমেণ্ট, যিটো কালচাৰেল চেণ্টিমেণ্ট আছে, বা ধৰক শিল্পীক লৈ যিটো শ্ৰদ্ধা আৰু সন্মান, সেই বস্তুখিনিক লৈ পেলাইহে অসমীয়া যিটো জাতীয় সত্তা এটা, আজি মই ধৰক আজি মই কংগ্ৰেছৰ মুখপাত্ৰ হিচাপে নহয়, কিন্তু মই সদায় এটা কথা মানে অনুভৱ কৰোঁ যে অসমৰ জনগণে যিটো ৰায় দিব সেইটোৱে হ'ব মুখ্য কথা। আৰু মই নৈতিকতাবিহীন, মেৰুদণ্ডহীন যিকোনো মানুহৰ সপক্ষে মই নাই। যদি অসমৰ জনসাধাৰণে ৰাঘৱক বেয়া পাইছে, তেতিয়াহ'লে মই অসমৰ জনসাধাৰণৰ পক্ষত গৈ থিয় দিম। মোৰ ইয়াতে ৰাঘৱ ৰঘুপতি বুলি একো তেনেকুৱা বিশেষ কথা নাই। মানুহে যিটো বেয়া পাইছে, মই মানুহৰ লগত আছোঁ, আৰু আমি কংগ্ৰেছ পাৰ্টীয়ে হওক। কিন্তু আৰু এটা কথা দেই, বয়কট ট্ৰেণ্ডটোৰ কথা আপোনাক ক'বলৈ যাওঁতে মোৰ মনত পৰিছে, বয়কট ট্ৰেণ্ড টাইপৰ একো কথাই কিন্তু আমি বিৰোধী পক্ষই কেতিয়াও উলিওৱা নাছিলোঁ। কিন্তু বয়কট ট্ৰেণ্ডটো প্ৰথম আমি শুনিছিলোঁ ৰিচেণ্টলি পাঠানখনৰ সম্পৰ্কত, যিটো বিজেপিৰ এটা দল, যিটো বজৰং দল বুলি কোৱা হয়, তেওঁলোকে এই বয়কট ট্ৰেণ্ডটো আনিছিলে। আৰু আপুনি এতিয়া আপুনি বলিউডত চাবলৈ গ'লে তেজেশখনৰ কথা আহিছে, কংগনা ৰাণাৱত ডাঙৰীয়ানীক আপুনি দেখিছে, মোদী ডাঙৰীয়াক তেওঁ কৈ দিছে তেখেত ভগৱান স্বৰূপ, আপুনি ইজৰাইলত গৈ তেখেতক দেখিছোঁ, আজি সংসদীয় ভৱনটো উদ্বোধন কৰোঁতে আমি তেখেতক দেখিছোঁ। আৰু তেওঁলোকে শিল্পী হৈ শিল্পী হিচাপে থাকিলে একচুৱেলি মানুহে ভাল পায়, জনসাধাৰণে ভাল পায়। খুব বেছি কথাবোৰ যদি পলিটিকেলি কোৱা যায়, যিহেতু যতীন বৰাদেৱ এ পি ডি চি এলতো আছিলে, আৰু আমি বিভিন্ন সময়ত বিভিন্ন সা সুবিধা লোৱা বুলি আমি প্ৰত্যেকেই গম পাওঁ। সেই হিচাপে মই ভাবোঁ অসমীয়া, অসমৰ যি জনগণ, অসমীয়া ৰাইজে আজি ছ'চিয়েল মিডিয়াত হওক বা মুকলিকৈ হওক, ৰাঘৱ বৰ্জন কৰাৰ সিদ্ধান্ত যি কিছুৱে লৈছে তেওঁলোকে লৈছে। আৰু এটা কথা, ৰাঘৱখন আমাৰ জাতীয় সমস্যা নহয়, তাৰমানে আমি ৰাঘৱখন কোনোবাই চালে চাব পাৰে, কোনোবাই নাচালে নাচাব পাৰে, যি চাইছে সততাৰে ৰিভিউ দিয়ক, আৰু কাৰোবাৰ চাবলৈ ইচ্ছা আছে চাব, কাৰোবাৰ চাবলৈ ইচ্ছা নাই নাই। মই নিজে পাৰ্টিকুলাৰলি, মই পাৰ্চনেলি ৰাঘৱ এতিয়ালৈকে চোৱা নাই, আৰু বৰ বিশেষ ৰাঘৱখনক লৈ উৎসাহিতও নহয় বা মোৰ ইচ্ছাও নাই, কাৰণ জনগণৰ যিটো ঢৌ, জনগণৰ ঢৌৰ এগেইনষ্টত আমি একো কৰিব নোৱাৰোঁ। আপোনাৰ কংগ্ৰেছৰ বিদিশা নেওগ আছে, আমি আপোনাৰ কাষলৈ আছোঁ। বিদিশা নেওগ, আপুনি ৰাঘৱখন চাবনে নাচায়? নাই, মই আপোনাক আগতেই কৈছোঁ, মোৰ কোনো তেনেকুৱা নাচাওঁ চাওঁ একো কথা নাই। আৰু বিশেষকৈ এতিয়া পলিটিকেল পাৰ্টিত ইনভলভমেণ্ট লৈ আছোঁ, তো এতিয়া আমাৰ ইলেকশ্যন আহি আছে, আমি বিভিন্ন কামত ব্যস্ত হৈ আছোঁ। আৰু যদি ৰঘুপতিৰ দৰে কোনো ধৰণৰ ক্লেছ নোহোৱাকৈ, চাগে জনসাধাৰণে বেয়া মতামত নিদিয়াকৈ যদি থাকিলেহেঁতেন, ডেফিনেটলি চালোহেঁতেন। ৰঘুপতি মই চাইছিলোঁ, কোনো ধৰণৰ বিতৰ্ক দেখা নাছিলোঁ, এইখনক লৈ ইমান বিতৰ্ক হৈছে তাত, কিন্তু নাই, তাত মই আপোনাক কৈছোঁ কিছুমান কথা আছে, আপুনি চাব ঋতুস্মিতা। এতিয়া তেখেতে কৈছে যে আমি বিজেপিয়ে কোনো ৰাজনীতি কৰা নাই। আমি কাশ্মীৰ ফাইলখনৰ কথা মনত পেলাব পাৰোঁ, কাশ্মীৰ ফাইলখন চাওঁতে অফিচ ছুটি দিয়া হৈছিল। আপুনি যি ধৰণে ক'লে ৰঘুপতিখন মুখ্যমন্ত্ৰী চাবলৈ যোৱা নাই, আজি এতিয়া কথাটো হ'ল চিনেমাক লৈ পেলাই যিটো ৰাজনীতিকৰণ হৈছে, এই যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি ধৰক চিনেমাখন চাবলৈ যাম বুলি কৈছে, এখন ৰাঘৱখন, কিন্তু আমি দেখিলোঁ বোম্বা ৰাইড গ'ল, বোম্বা ৰাইডখন আপোনাক দেখিলোঁ ইণ্ডিয়ান পেনোৰামাত গ'ল 2021ত, কা ফিল্ম ফেষ্টিভেলত গ'ল 2022ত, আমি 69th নেশ্যনেল এৱাৰ্ড, ৰজত কমল এৱাৰ্ড পোৱা দেখিলোঁ, আমি অনুৰৰ কথা দেখিলোঁ, আমি ৰীমা দাস বাইদেউৰ মানে চিনেমাৰ কথা শুনিলোঁ। আজি আমি যিমান দূৰ ভিতৰুৱা আমি কথা পাতোঁতে গম পাওঁ, বোম্বা ৰাইডখনৰ প্ৰযোজকে তেওঁলোকক প্ৰিমিয়াৰ শ্ব' চাবলৈকে মাতিছিলে, মুখ্যমন্ত্ৰী যাবলৈ নাপালে, ডাঙৰ কথা নহয়, যাব নোৱাৰিবও পাৰে মুখ্যমন্ত্ৰী তেখেত, কিন্তু যদি এখন ইমান ছটা মাত্ৰ চিনেমা গৈছে, ছখন চিনেমা গৈছে,
তাৰ ভিতৰত বুম্বা ৰাইড আছিল বুম্বা ৰাইডখনক যথোচিত সন্মান দিয়াটো জানো আমাৰ মুখ্যমন্ত্রী বা আমাৰ জিখকল সরকারৰ দায়িত্বত আছে মই মুখ্যমন্ত্রীৰ কথা ব্যক্তিগতভাৱে নক দায়িত্বত আছে তেওঁলোকৰ দায়িত্ব নহয় জানো বুম্বাখনে আমালো ইমান সন্মান কহিয়া আনিলে আমি তো কোনো ধৰণৰ আজি লৈকে সরকারিভাৱে তেওঁলোকক একো দেখা নাই তেওঁলোকক আমি শুনা নাই বিলাক কথা গতিকে এই কথাবোৰ কবলৈ আমাৰ বেয়া লাগে আৰু এটা কথা আপোনাক কওঁ এই যেটো কৈছে গাঠিৰ ধন ভাঙিছে আপুনি ৰিসেন্টলি এটা জটিনদাৰ বৰ আমি ইন্টাৰভিউ এটা দেখিলোঁ ক'ৰবাত অকণমানকে তেখেতে কৈছে আমি চলচ্চিত্ৰ বনাইছোঁ আমাক পইচা নালাগে এনেকুৱা ধৰণৰ কথা কিছুমান শুনিছোঁ চাওক মানুহে যিকোনো কামেই কৰক মগজ খৰচ কৰক আপুনি হাতে কামে খৰচ কৰক শাৰীৰিক মানে শক্তিৰে যিকোনো কাম কৰক আপোনাক পইচা লাগিবই বিনিময়ত আপোনালোকক পইচা লাগিব মোকো পইচা লাগিব গতিকে এনেকুৱা ধৰণৰ অহংকাৰ যিবিলাক কথা যে আমি মানুহক আমি পইচাৰ কাৰণে আমি চিনেমা বনোৱা নাই মনোৰঞ্জনৰ কাৰণে বনাইছা মানুহে চিনেমা চাবলৈ যোৱা নাই হাত জোৰ কৰি ৰিকুৱেষ্ট কৰিবলৈ কি আছিলে যে আপোনালোকে চিনেমা চাবলৈ যোৱা নাই যাইছে কোনোবা যাব কোনোবাৰ মন নাই নাযাব কথাটোতো সিমানেই আছিলে নহয় গতিকে এই ধৰণৰ কথাবিলাক একচুৱেলি ৰাজনীতিকৰণ হৈছে আমি যদি গোটেই বস্তুটো এটা সাংঘাটিক ভাল প্ৰেক্ষাপটত চাওক আমি শিল্পীৰ সদায় আগলৈ উত্তৰণ বিচাৰোঁ শিল্পী আমাৰ অসমীয়া শিল্পী থাকিলে আমাৰ অসমখনো থাকিব অসমীয়া আৱেগ থাকিব এই শিল্পী যদি ৰাজনীতিকৰণ হয় তাতো এটা কথা শিল্পীৰ ৰাজনীতিকৰণ হ'ব যদি সুস্থ ৰাজনীতি হয় কিন্তু সুস্থ ৰাজনীতিৰ বিপৰীতে গৈ পেলাই অসুস্থ যিবোৰ ৰাজনীতি আজি ঋতুস্মিতা আপোনাকে কওঁ যিকোনো এজন মানুহ আপুনি আজি ইয়াত কালি তাত ফৰিং জপিওৱা দি যদি জপিয়াই থাকে সেই মানুহজনক লৈ এটা বিৰূপ প্ৰতিক্ৰিয়া ডেফিনেটলি হ'ব এতিয়া যতীন বৰা দাৰ কথা আমি যতীন বৰাক আমি মানে একদম অন্তৰৰ পৰা কৈছোঁ দেই এইটো মোৰ কোনো পলিটিকেল ভিউজ নহয় মই তেখেতক সাংঘাতিক ভাল পাওঁ এজন ভাল অভিনেতা আমি যাৰ চিনেমা চাই ডাঙৰ হ'লোঁ কিন্তু তেওঁ যিটো পাঁচজন শ্বহীদৰ কথা আজি চাওক যতীন বৰা ডাঙৰীয়া এবছৰ আজি আপুনি ক'লে নেকি এবছৰমানৰ পৰা ৰাজনীতিত নাই কিন্তু কিছুমান কথা মুখৰ কথা আমি সকলোৱে জানো মুখৰ কথা শৰৰ দৰে ধনুৰ শৰৰ দৰে মুখৰ কথাই তেওঁ যিটো কৈ দিলে কাখনক লৈ অসমীয়া মানুহে ৰাজনীতি কৰিছে কাখনক তেওঁ সমৰ্থন কৰাটো ভুল আছিল ডেফিনেটলি কৈছে সেইটো বাইট আমি ডেফিনেটলি শুনিছো মুখ্যমন্ত্ৰীৰ মাকক সেৱা কৰিছিলে যে তেখেত মৰিবলৈ চাকি দিছো এনেকুৱা ধৰণৰ কথাবিলাক কৈছিলে আমি শুনিছিলো কাৰণে মই আজি ষ্টুডিঅ'ত বহি কৈছো গতিকে তেনেকুৱা ধৰণৰ বিজেপি কোনোবাই মই কথাটো মই এটা কথা ক'ম দে প্ৰথম কথা হৈছে মই তেখেতৰ আমাৰ কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ কথাটো কৈছো তেওঁ শিল্পীৰ উত্তৰণ বিচাৰে কেনেকৈ উত্তৰণ বিচাৰে শিল্পীগৰাকীয়ে কৰা কামটোৰ বিৰোধ কৰি পেলাই তেওঁ শিল্পীগৰাকীৰ উত্তৰণ বিচাৰে দ্বিতীয় কথা হৈছে তেওঁ কৈছে যে আমি হেৰি নকৰো ৰাজনীতিকৰণ নকৰো আৰু তেওঁ তিনি নম্বৰ কথাটো কৈছে যে তেওঁ কা আন্দোলনৰ শ্বহীদৰ কথা কৈছে আৰু কংগ্ৰেছ দলৰ নৈতিক অধিকাৰ নাই শ্বহীদৰ কথা কোৱাৰ 855 জনৰ কেঁচা তেজেৰে নাঙলি হৈ থকা কংগ্ৰেছৰ আনিলে আমাৰ পেনেল প্ৰডিউচাৰ কৈছে